নমস্কাৰ বন্ধুসকল মই হিদ আপোনালোক সকলোকে স্বাগতম জনাইছো আমাৰ এই চেনেল ডিটেইল বন্ধুলৈকে বন্ধুসকল আজিৰ এই ভিডিঅ'টোত আমি কথা পাতিম Panasonic Eluga Ray 810 স্মাৰ্টফোনটোৰ বিষয়ে বন্ধুসকল এই স্মাৰ্টফোনটোক Panasonic 15 নৱেম্বৰৰ দিনা ইণ্ডিয়াত লঞ্চ কৰি দিছিলে আৰু আজি আমি ভিডিঅ'টোত এই স্মাৰ্টফোনটোৰ স্পেচিফিকেশ্যনৰ বিষয়ে কথা পাতিম এই স্মাৰ্টফোনটোৰ প্ৰাইজৰ বিষয়ে কথা পাতিম আৰু কথা পাতিম এই স্মাৰ্টফোনটো কিমান প্ৰাইজত কিনা এটা ভাল অপচন হ'ব নে নহ'ব তাৰ বিষয়ে বন্ধুসকল প্ৰথমতে যদি আমি এই স্মাৰ্টফোনটোক চাওঁ ধুনীয়া ডিসেন্ট কোৱালিটি এটা স্মাৰ্টফোন হয় আগফালে যদি আমি চাওঁ ডিসপ্লেখনত ডাঙৰ নটচ এটা দেখিম ডিসপ্লেখন ইয়াতে 6.19 ইঞ্চৰ হয় 80+ ডিসপ্লে হয় মানে আপোনালোকে ইয়াতে 720 by 1500 পিক্সেলৰ ৰিজল্যুশন পাব এই যিখন ডিসপ্লে হয় এখন IPS ডিসপ্লে হয় আৰু ইয়াতে আপোনালোকে পাণ্ডা প্ৰটেকশ্যনৰ লেয়াৰিং পাব মানে আপোনালোকে ইয়াতে কৰ্নিং গৰিলা গ্লাছৰ প্ৰটেকশ্যন পায় প্ৰটেকশ্যন পাব পাণ্ডা প্ৰটেকশ্যনৰ মিডিয়াটেক হেলিও P22 প্ৰচেছৰটো লগোৱা হৈছে আৰু এইটো সেই সেম প্ৰচেছৰ হয় যেটো আপোনালোকে Infinix S5 লাইটত দেখিবলৈ পাইছিলে মানে এই স্মাৰ্টফোনটোক যদি আপোনালোকে হেভি গেমিং কৰিম বুলি ভাবিছে তেনেহলে কৰিব নোৱাৰিব PUBG লাইট আপোনালোকে ধুনীয়াকৈ খেলিব পাৰিব কল অফ ডিউটি বা এক্সেল PUBG যদি আপুনি খেলিম বুলি ভাবে তেনেহলে লো সেটিংত খেলিব লাগিব আৰু লো সেটিংত খেলিলে আপোনালোকে লেগ বা হ্যাঙৰ নিচিনা প্ৰবলেম আপোনালোকে দেখিব পাব Android 9 মানে Android Pie আপোনালোকে এই স্মাৰ্টফোনটোত পাব 4GB RAM পাব 64GB ষ্টৰেজ পাব আৰু ষ্টৰেজক আপোনালোকে 128GB লৈকে বঢ়াব পাৰিব যদি আমি স্মাৰ্টফোনটোৰ কেমেৰাৰ কথা কওঁ তেনেহলে আপোনালোকে ৰিয়াৰত ডুৱেল কেমেৰা সেটআপ পাব প্ৰাইমাৰী কেমেৰাটো হ'ল 16 মেগাপিক্সেলৰ আৰু সেকেন্ডাৰী কেমেৰা মানে যেটো ডেপথ সেন্সিং সেন্সৰ হেতু হ'ল 2 মেগাপিক্সেলৰ মানে এই স্মাৰ্টফোনটোৰ দ্বাৰা আপোনালোকে পোৰ্ট্ৰেইট ফটো ধুনীয়াকৈ উঠাব পাৰিব এতিয়া যদি আমি কথা কওঁ এই স্মাৰ্টফোনটোৰ সেলফিৰ কথা তেনেহলে ইয়াতে আপোনালোকে 16 মেগাপিক্সেলৰ সেলফি কেমেৰা এটা পাব 4000 mAh বেটাৰী পাব 4G VoLTE Wi-Fi ব্লুটুথৰ নিচিনা কানেক্টিভিটি অপচন বিলাক পাব ৰিয়াৰ মাউন্টেড ফিংগাৰপ্ৰিন্ট সেন্সৰ পাব আৰু লগতে এক্সিলোমিটাৰ কিবা কিবি এনেকুৱা বহুত ধৰণৰ সেন্সৰ্স আপোনালোকে এই স্মাৰ্টফোনটো দেখিবলৈ পাব এই স্মাৰ্টফোনটো যদি আমি প্ৰাইজৰ কথা কওঁ 16990 টকাত আপোনালোকে এই স্মাৰ্টফোনটো কিনিবলৈ পাব ভাৰতীয় বজাৰত আৰু হেকলে যদি আমি এই স্মাৰ্টফোনটো কিনা ভাল হ'ব নে নহ'ব তাৰ বিষয়ে কওঁ তেনেহলে অবিয়াসলি ক'ব লাগিব 16990 মানে 17000 টকা 17000 টকা যদি আপোনাৰ খৰচ কৰিব মন আছে তেনেহলে আপুনি Redmi Note 8 Pro কিনি লওক বেষ্ট বাই হয় 17000 টকাৰ ভিতৰত আৰু যদি আপোনাৰ এনেকুৱা ধৰণৰ ডিসপ্লে বা এনেকুৱা ধৰণৰ প্ৰচেছৰ লাগে তেনেহলে আপোনালোকে Infinix S5 Lite বা S5 কিনি লওক 9000 আৰু 8000 টকাত ইয়াতকে বেছি বেটাৰ অপচন পাব আপোনালোকে Infinix S5 আৰু S5 Liteত আৰু যদি আপোনালোকে বাজেট 17000 ভিতৰতে তেনেহলে Redmi Note 8 বা Realme কিবা বেলেগ ধৰণৰ ফোন এটা কিনি লওক যেটো অবিয়াসলি ইয়াতকে বেছি ভাল কোৱালিটিৰ হ'ব বেছি ভাল ধুনীয়া ধৰণৰ স্পেচিফিকেশন থকা হ'ব আগলৈ ভিডিওটো চাই ভাল লাগিলে কমেন্টত মোক অবিয়াসলি জনাব যে আপোনালোকে এই স্মাৰ্টফোনটো 17000 টকাত কিনাটো সাপোৰ্ট কৰে নে নকৰে বন্ধুসকল যদি ভিডিওটো চাই ভাল লাগিলে লাইকটো কৰি দিব নিজৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰিব আৰু যদি আমাৰ ভিডিওটো চাই আছে ফেসবুকত তেনেহলে আমাৰ পেজটো লাইক কৰি ল'ব যদি চাই আছে ইউটিউবত তেনেহলে আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰি সেই বেল আইকনটো দবাই দিব যাতে আমাৰ নটিফিকেশন সমূহ আপোনালোকে পাই থাকে বন্ধুসকল আজিৰ বাবে ধন্যবাদ জয় অসম